নমস্কাৰ মই সৰুজা অপূৰ্বজনক দত্তই আপোনাক সকলোকে স্বাগতম জনাইছোঁ ডেষ্টিনীৰ আন এক ভিডিঅ' লৈ আৰু আজিৰ এই ভিডিঅ'ত কন্যা ৰাখি দুহেজাৰ পঁচিছ বৰ্ষৰ বাৰ্ষিক ৰাখিসকলৰ বিষয়ে জনাম আৰু কন্যাৰাশিৰ ব্যক্তিসকলে জানিব পাৰিব তেওঁলোকৰ দুহেজাৰ পঁচিছ বৰ্ষত প্ৰেম বিবাহ শিক্ষা চাকৰি ব্যৱসায় টকা পইচা বা স্বাস্থ্য বা শিক্ষাক লৈ তেওঁলোকৰ বছৰটো কেনে যাব গতিকে ভিডিঅ'টো আপোনাক শেষলৈকে চাব আৰু আপুনি বিভিন্ন ব্যক্তিলৈ বা শুভাকাংক্ষৈ শ্বেয়াৰ কৰিব যাতে কন্যা ৰাখি ব্যক্তিসকলে জানিব পাৰিব তেওঁলোকৰ বছৰটো কিছু কথা আৰু এটা অনুৰোধ যদি ফেচবুকত আমাৰ ভিডিঅ' প্ৰথমৰ কাৰণে চাইছে তেনেহ'লে পেজটো ফ'ল' কৰি ৰাখিব আৰু ইউটিউবত যদি চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল একাউণ্টটো প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে অনাগত দিনত আমাৰ এষ্ট্ৰলজিৰ ভিডিঅ'সমূহ আপুনি সহজে পায় ধন্যবাদ এতিয়া আপোনালোকৰ মাজলৈ লৈ আহিছো কন্যা ৰাখি দুহেজাৰ পঁচিছ বৰ্ষৰ ৰাখি ফল আৰু প্ৰথমে আপোনালোকক জনাব বিচাৰিছো বাৰ্ষিক ৰাশি ফলৰ ক্ষেত্ৰত অৰ্থাৎ প্ৰথমে চাৰ্টখন জনাব বিচাৰিছো যে টু থাউজেণ্ড টুৱেণ্টি ফাইভত আপোনাৰ ৰাখিৰ অনুযায়ী ৰাশি চক্ৰত কি কি ক'ত থাকিব কেতু আপোনাৰ লগ্নত কেটো থাকিব দ্বিতীয় শৌচত বুধগ্ৰহ থাকিব চতুৰ্থত সূৰ্য পঞ্চমত থাকিব চন্দ্ৰ থাকিব ষষ্ঠত শুক্ৰ আৰু শনি থাকিব তাৰপিছত সপ্তমত ৰাহু থাকিব আৰু নৱমত অৰ্থাৎ ভাগ্যস্থানত থাকিব বৃহস্পতি আৰু যিটো যিসকলৰ লাভৰ স্থান বুলি কোৱা হয় লাভৰ স্থানত থাকিব মংগল এয়া আছিল ৰাখি চক্ৰৰ গঢ়ৰ স্থিতিখিনি আৰু ইয়াৰ ওপৰত ভিত্তি কৰি যদি আপোনালোকক কওঁ গোটেই বছৰটোৰ ক্ষেত্ৰত কিছু চিন্তা বেছি থাকিব যিকোনো ক্ষেত্ৰতে গভীৰতাত বিষয়লৈ সোমাবলৈ যত্ন হ'ব আপোনাৰ আৰু অকলশৰীয়া অনুভৱটো খুব বেছি হ'ব যেনেকুৱা এতিয়া কওঁ আৰ্থিক দিশটো কেনে হ'ব আৰ্থিক দিশটো অৰ্থাৎ কন্যা ৰাখিৰ ব্যক্তিসকলৰ ক্ষেত্ৰত আৰ্থিক দিশটো ঠিক ঠাক চলি যাব পূৰ্বতে কৰি থকা কামবিলাক ফোনৰ কৰি থাকিলে একেখিনি কাম যদি কণ্টিনিউছলি কৰিব পাৰে তেওঁলোকৰ আৰ্থিক স্থিতিৰ ক্ষেত্ৰত কোনো চিন্তা কৰিবলগীয়া কথা নাথাকে অৱশ্যে বছৰৰ মাজভাগৰ পিছৰ পৰা তেওঁলোকৰ আৰ্থিক দিশটো অলপ উন্নত পৰ্যায়লৈ যাব অৰ্থাৎ নতুন কৰ্মস্থান বা নতুন ব্যৱসায় বা উৎস মুকলি হ'ব গতিকে আৰ্থিক স্থিতিতো ইমান চিন্তা কৰিবলগীয়া কথা নাথাকে তেওঁলোকৰ ক্ষেত্ৰত যদি চাকৰিত ক্ষেত্ৰত কওঁ যিসকলে চাকৰি ইতিমধ্যে কৰি আছে তেওঁলোকৰ কাৰণে চাকৰিত লৈ ইমান টেনশ্যন কৰিবলগীয়া কথা নাথাকে তেওঁলোকৰ চাকৰিত পদোন্নতিৰ যুগো মুকলি হ'ব আৰ্থিক স্থিতিৰ ক্ষেত্ৰত কলোয়ে ব্যৱসায় ক্ষেত্ৰত যদি কওঁ তেওঁলোকৰ গ্ৰথ হোৱাৰ যুগ আছে অৰ্থাৎ তেওঁলোকে যি ব্যৱসায় কৰি আছে সেই ব্যৱসায়ত মানে তেওঁলোকৰ পূৰ্ণ মানে আপগ্ৰেডেড হ'ব অৰ্থাৎ গ্ৰথ হ'ব আৰু যিসকলে চাকৰি বিচাৰি আছে তেওঁলোকৰ ক্ষেত্ৰত কিন্তু ভাল খবৰ আছে তেওঁলোকে চাকৰি পোৱাৰ যুগ মুকলি হয় মনৰ আশাবিলাক তেওঁলোকৰ পূৰ হোৱাৰ যুগ মুকলি হয় আৰু ব্যৱসায় নতুন ব্যৱসায়ো আৰম্ভ কৰিব পৰাকৈ যোগ মুকলি হয় কন্যাৰাশি ব্যক্তিসকলৰ ক্ষেত্ৰত অৰ্থাৎ ব্যৱসায় যি ব্যৱসায় কৰে সেই ব্যৱসায়ত সফলতা অৰ্জন কৰিব পাৰিব গতিকে তেওঁলোকৰ কাৰণে ব্যৱসায় স্থিতি হওক চাকৰি স্থিতি হওক দুয়োফালে ভাল আৰু আৰ্থিক স্থিতিও তেওঁলোকৰ মধ্যভাগৰ পৰা বছৰটোৰ মাজভাগৰ পৰা তেওঁলোকৰ ক্ষেত্ৰত পুনৰ আৰ্থিক সংযোগ বা নতুন আৰ্থিক সংযোগ উৎস সংযোগ হ'ব পাৰে তেওঁলোকৰ কাৰণে সেই সময় ভাল প্ৰেমিকাসকলে প্ৰেমিক প্ৰেমিকাসকলৰ কাৰণে কিন্তু তেওঁলোকৰ কাৰণে লাভ হ'বান্তৰ বিলাক দূৰ হ'ব তেওঁলোকৰ যি সমস্যা আছিলে সেই সমস্যাবিলাক দূৰ হ'ব অৰ্থাৎ নতুন প্ৰেমিক প্ৰেমিকাসকলৰ ক্ষেত্ৰতে ইতিবাচক খবৰ আহিব বিবাহৰ উপযুক্ত সকলৰ কাৰণে ভাল খবৰ আহিব গতিকে তেওঁলোকৰ ক্ষেত্ৰত উপযুক্ত প্ৰাৰ্থী পাব আৰু বিবাহ হোৱাৰ পিছতো তেওঁলোকৰ কাৰণে কিন্তু যথেষ্ট ভাল আৰু যিসকলে ইতিমধ্যে বিবাহ হৈছে তেওঁলোকৰ যি সমস্যা আছিলে সেই সমস্যা দুহেজাৰ পঁচিছ বৰ্ষত লাহে লাহে কমি আহিব অৰ্থাৎ তেওঁলোকৰ সন্তান প্ৰাপ্তিৰ ক্ষেত্ৰতে হওঁক তেওঁলোকৰ আৰ্থিক স্থিতি কথাই হওঁক তেওঁলোকৰ নতুনকৈ সপোন ঘৰ বনোৱাৰ যি সপোন আছে সেই সপোনবিলাকো তেওঁলোকৰ পূৰ্ণ হোৱাৰ সুবিধা হব গতিকে দুহেজাৰ পঁচিছ বৰ্ষতো কন্যা ৰাখি ব্যক্তিসকলৰ ক্ষেত্ৰত সংসাৰৰ সমস্যাবিলাক দূৰ হব অৰ্থাৎ লাভজনক হব বিবাহিত সকলৰ ক্ষেত্ৰত লাভ হবই আৰু যিসকলে বিবাহ উপযুক্ত হৈছে তেওঁলোকৰ ক্ষেত্ৰতো ভাল হব আৰু তেওঁলোকৰ ভাগ্যৰ চকৰি মুকলি হ'ব বুলি ক'ব পাৰি আৰু ইয়াৰ পিছত আহিছো স্বাস্থ্যক লৈ যিসকলৰ কন্যা ৰাখি তেওঁলোকৰ স্বাস্থ্যক লৈ কিছু সচেতন হ'ব লাগিব স্বাস্থ্য বৰ এটা প্ৰতিটো দেখা নাই অৰ্থাৎ তেওঁলোকৰ কষ্ট বাঢ়িব স্বাস্থ্যক লৈ আৰু পূৰ্বতে হৈ থকা বেমাৰ আজাৰবিলাক আপুনি অলপ চিকিৎসা কৰাবলৈ যত্ন কৰক অন্যথা সৰু সৰু বেমাৰবিলাকে আপোনাক কিন্তু অলপ ডাঙৰ পৰিয়ালে নিব পাৰে গতিকে স্বাস্থ্যক লৈ আপুনি বৰ এটা ৰিস্ক নলব কষ্ট হব আপোনাৰ পিতৃ মাতৃ স্বাস্থ্যৰ ক্ষেত্ৰতো যদি কয় তেনেহ'লে আপুনি আপোনাৰ স্বাৰ্থৰ পৰা আপুনি পিতৃ মাতৃ স্বাস্থ্যৰ ক্ষেত্ৰতো অলপ সজাগ হব লাগিব আৰু ইয়াৰ পিছত যাত্ৰাৰ কথা যদি আপোনাৰ যাত্ৰা তেনেহলে আপোনাৰ কাৰণে বছৰটো প্ৰথম আৰম্ভণি যথেষ্ট শুভ বুলি কব পাৰি যাত্ৰা ক'ত ভাল হব পাৰে হব গতিকে আপুনি এইখিনি সময়ত যাত্ৰা কৰিলে ভাল হব গতিকে আপোনাৰ কাৰণে লাভজনক আপোনাৰ কৰ্মস্থানৰ ক্ষেত্ৰতে হওক বা ধাৰ্মিক ক্ষেত্ৰতে হওক আপোনাৰ যাত্ৰা শুভ হ'ব আৰু শিক্ষাৰ্থীসকলৰ ক্ষেত্ৰত বছৰটো কেনে যাব অৰ্থাৎ যিসকল মানে কন্যাৰাশি ব্যক্তি বা কন্যাৰাশিৰ অধিকাৰীৰ লোক আছে তেওঁলোকৰ শিক্ষাৰ ক্ষেত্ৰত কিন্তু যথেষ্ট উন্নত হ'ব তেওঁলোকৰ শিক্ষাত নতুনত্ব আহিব বাধাবিলাক দূৰ হ'ব পঢ়া শুনাৰ দিশটো ভাল হ'ব অৰ্থাৎ আগতকৈ উন্নত হ'ব জ্যেষ্ঠজনৰ পৰামৰ্শ মানি চল চলিব পাৰিলে যথেষ্ট সুবিধাজনক হ'ব আৰু যি পঢ়ি আছে সেই পঢ়াৰ ক্ষেত্ৰত আগতকৈ পূৰ্বতকৈ নাম্বাৰ বা পাৰ্চেণ্টেজ বেছি হব অৱশ্যে এইখিনি সময় তেওঁলোকৰ ক্ষেত্ৰত পঢ়া শুনাত যিসকলে আকৌ যদি পুনৰ পঢ়িম বুলি ভাবিছে তেওঁলোকে পঢ়িব পাৰে বা কোনোবাই মাজতে গেপ দিছিলে নপঢ়ো বা কিবা বিশেষ কাৰণত বা আৰ্থিকভাৱে হওঁক তেওঁলোকে পুনৰ পঢ়িবলৈ এইখিনি সময় যথেষ্ট ভাল হ'ব তেওঁলোকৰ বছৰটোৱে কিন্তু তেওঁলোকক লাভদায়ক দিব এডুকেশ্যনৰ ক্ষেত্ৰত নতুন নতুনত্ব দিব আৰু সমূহীয়াকে যদি গোটেই বছৰটো চাওঁ তেওঁলোকৰ ক্ষেত্ৰত অৰ্থাৎ যিসকলে কন্যা ৰাখি তেওঁলোকে সৰু সৰু কথাতে অন্তৰত দুখ পাই থাকিব অৰ্থাৎ সৰু সৰু কথাতে মানে দুখ ল'ব সমস্যাত পৰিব খুব গভীৰ চিন্তক হৈ পৰিব বছৰটো আৰু সৰু সৰু কথাবিলাকে তেওঁক কিন্তু আমনি কৰি থাকিব অৱশ্যে দায়িত্ব বাঢ়িব ঘৰখনে হওক বা সামাজিকভাৱে হওক বা কৰ্মস্থানতে হওক তেওঁলোকৰ দায়িত্ব কিছু বাঢ়িব আৰু তেওঁলোকৰ সেই দায়িত্বৰ ক্ষেত্ৰত মানে জ্যেষ্ঠ হওক কাৰোবাৰ পৰা অভিজ্ঞ ব্যক্তিৰ পৰা যদি তেওঁলোকে হেৰি পৰামৰ্শ ল'লে তেওঁলোকৰ কাৰণে ভাল হ'ব আৰু বন্ধুবৰ্গৰ পৰাও পৰামৰ্শ ল'ব পাৰে কিন্তু বহু ক্ষেত্ৰত অকলশৰে অনুভৱ কৰিব নিজেই আৰু আৰু এটা সমূহীয়াকে যদি কথা কওঁ তেওঁলোকৰ ক্ষেত্ৰত অৰ্থাৎ কন্যাৰাশি ব্যক্তিসকলৰ ক্ষেত্ৰত মান সন্মান পোৱাৰ যুগ মুকলি হয় ৰাইজে আপোনাক মান সন্মান আপোনাক দিব আপুনি স্বীকৃতি পাব ৰাইজৰ পৰা যে আপুনি এজন কৰ্ম মানুহ বা আপুনি সামাজিকভাৱে কাম কৰা মানুহ বা আপোনাৰ নিজৰ ব্যক্তিগত জীৱনত উজ্বলি উঠাৰ ক্ষেত্ৰতে যি সন্মান পাব লাগে সেই সন্মান আপুনি পোৱাৰ যুগ মুকলি হৈছে আৰু এই বছৰটো আপোনাৰ সন্মান প্ৰাপ্তৰ যুগো হয় আৰ্থিক স্থিতিও ভাল হ'ব এডুকেশ্যন এডুকেশ্যনো ঠিক হ'ব আৰু কৰ্মস্থান চাকৰি স্থান সকলোতে ভাল পাব সাংসাৰিক জীৱনটোও ভাল হ'ব কিন্তু স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু কিছু সাৱধান হ'ব লাগিব আৰু সৰু সৰু কথাবিলাক আপুনি ওলাই কৰিবলৈ যত্ন কৰিব সৰু সৰু কথাবিলাকত আপুনি লৈ ৰৈ নাথাকিব বা সৰু সৰু কথাবিলাক আপুনি ধৰি নাথাকিব ধন্যবাদ পুনৰ আনেক ভিডিঅ'ত আপোনালোক সকলোকে লগ পাম আজিলৈ সামৰিছো পুনৰ আনেক ভিডিঅ' মানে তোলা ৰাখি ভিডিঅ'ত আপোনালোকক লগ পাম ধন্যবাদ